ইয়াত আমি দেখিবলৈ পাইছোঁ ইয়াত এটা উৎসৱমুখৰ পৰিৱেশ মই মই আপোনাক পুনৰতে অভিনন্দন জনাইছোঁ ইমান সুন্দৰ সাফল্য আপুনি এই সাফল্যক কিদৰে অভিহিত কৰিব আপোনাৰ আপোনালোকে যিটো সাফল্য দেখুৱাইছে সেই সাফল্যৰ প্ৰত্যাহিত নাই আৰু আপোনালোকে যিটো ভাবিছে তাতকৈ বেছি ভাল ফল দেখুৱাইছে চাওক এটা কথা মানে জনসাধাৰণে প্ৰকৃতাৰ্থত মনে প্ৰাণে যিটো বিচাৰে সেই কাম যদি চৰকাৰ পৰিচালনা কৰা বা দায়িত্বত থকা লোকসকলে কৰে তেতিয়াহ'লে জনসাধাৰণ নিশ্চিতভাৱে যথেষ্ট সুখী হয় আজি ভাৰতবৰ্ষৰ বুকুত মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই তেখেতৰ পাঁচ বছৰীয়া কাৰ্যকালত যিমান উল্লেখযোগ্যভাৱে সততা নিষ্ঠাৰে কাম কৰিছে তাৰ বাবে জনসাধাৰণ পতিও গৈছে বিৰোধীয়ে ইমান অপপ্ৰচাৰ চলাইছিল নানা ধৰণৰ অপবাদ দিছিল তৎসত্তেও ভাৰতবৰ্ষৰ জনগণে সূক্ষ্মভাৱে গোটেই বিষয়টো পৰ্যালোচনা কৰি আজি বিৰোধীৰ ভাষ্য সম্পূৰ্ণৰূপে প্ৰত্যাখ্যান কৰি আজি মাননীয় নৰেন্দ্ৰ মোদী ডাঙৰীয়াক মনে প্ৰাণে আঁকোৱালি লৈছে আৰু এই বিশ্বাসেৰে যে এখেত থাকিলেহে ভাৰতবৰ্ষৰ কন্যাকুমাৰীৰ পৰা কাশ্মীৰলৈকে গুজৰাটৰ পৰা অৰুণাচল প্ৰদেশলৈকে প্ৰতিখন ৰাজ্যই সমমৰ্যদা পাবলৈ সক্ষম হ'ব আৰু সমন্বয়ৰ বাবে সুযোগ লাভ কৰিব গতিকে মোদী ডাঙৰীয়াই এই কাম যোৱা পাঁচ বছৰত কৰি দেখুৱাইছে তেখেতে কেতিয়াও ডিছক্ৰিমিনেশ্যন কৰা নাই কোনো বৈষম্য নতি লোৱা নাই সৰু ডাঙৰ চোৱা নাই সকলোকে সমমৰ্যাদা দিছে আৰু সততা নিষ্ঠাৰে কাম কৰিছে সেইটো আটাইতকৈ ডাঙৰ কথা সুশাসন ব্যৱস্থা প্ৰতিষ্ঠা কৰিছে কংগ্ৰেছৰ কাৰ্যকালত কিমান লাখ লাখ কোটি টকা দুৰ্নীতি হৈছিল কিন্তু আজি মাননীয় নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যিবিলাক স্বচ্ছ আৰু নিকা ব্যৱস্থা প্ৰৱৰ্তন কৰিছে আজি প্ৰশাসন যন্ত্ৰত আৰু গোটেই ৰাজনৈতিক যিটো পৰিৱেশ আৰু এই ৰাজনীতি পৰিৱেশত যিটো পৰিৱৰ্তন আনিছে গতিকে সেইবাবে মূল্যবোধৰ পৰিৱৰ্তন আনি পেলাই আজি জনসাধাৰণে প্ৰতিজন যাব পৰাকৈ দৃষ্টান্তমূলক কাম কৰাৰ বাবে আজি ভাৰতবৰ্ষৰ জনগণে অত্যন্ত তেখেতৰ নেতৃত্বক লৈ আনন্দিত আৰু অত্যন্ত উৎসাহী আৰু অত্যন্ত তেখেতক বিশ্বাসত লৈ আজি এনেধৰণে স্বতস্ফূৰ্তভাৱে সঁহাৰি জনাইছে মই এই কথা জানিব বিচাৰিছোঁ যিটো ফল যিটো ফলাফল আপোনালোকে পালে সেই ফলাফল আপোনালোকে আশা কৰা ধৰণে হৈছে নে আশা কৰাতকৈ বেছি ভাল হ'ল ফলটো ডেফিনেটলি আজি মই পূৰ্বতে কৈছিলোঁ যে আমি তিনিশ দুই তিনিশ পাঁচ এই বুলি ভাবিছিলোঁ কিন্তু এতিয়া সেইটো অতিক্ৰম কৰিলে গতিকে মানে আমি আশা কৰাতকৈ বেছি ভাল হৈছে অৰ্থাৎ জনসাধাৰণে আমাৰ এচেছমেণ্টটোকো ভুল বুলি প্ৰমাণিত কৰিলে ইমান বেছি ভাল পায় ভাল পোৱাটো যে কিমান প্ৰবল আৰু কিমান বেছি এই কথাটো আজি তেখেতৰ তেখেতসকলৰ জনমতে আজি সেই কথাটো প্ৰমাণ কৰিছে আৰু এই সকলোবিলাক সম্ভৱ হৈছে মোদী ডাঙৰীয়া সততা নিষ্ঠা কঠোৰ পৰিশ্ৰম আৰু তেখেতৰ আটাইতকৈ ডাঙৰ কথাটো হৈছে কি তেখেতে আজি ভাৰতবৰ্ষৰ জনগণক নিৰাপত্তা দিবলৈ সক্ষম হৈছে পূৰ্বতে সকলো সময়তে বিভিন্ন দিশৰ পৰা ভাৰতবৰ্ষৰ সাৰ্বভৌমত্বা সাৰ্বভৌমত্বৰ একতা অখণ্ডতাৰ প্ৰতি ভাবুকি আহিছিল এই ভাবুকিৰ বলিষ্ঠ প্ৰত্যুত্তৰ দি আজি ভাৰতবৰ্ষৰ প্ৰতিগৰাকী নাগৰিকক তেখেতসকলৰ মৰ্যাদা অটুট ৰখাৰ ক্ষেত্ৰত যি পদক্ষেপ গ্ৰহণ কৰিলে নিৰ্ভীকতাৰে তাৰ বাবে আজি ভাৰতবৰ্ষৰ জনগণে স্বতস্ফূৰ্তভাৱে তেখেতক আঁকোৱালি গৈছে শক্তিশালী নেতৃত্ব আৰু তাৰ লগতে ৰাষ্ট্ৰীয় চিকিউৰিটি নেশ্যনেল চিকিউৰিটি এই দুটা ইছ্যু প্ৰধানতা মূলধন কৰি লোৱা যেন পৰিলক্ষিত হৈছে আৰু সেইটো কথাত অসমৰ দেশৰ জনসাধাৰণে সেই কথাৰ কাৰণে বিজেপিৰ ওপৰত বিশ্বাস স্থাপন কৰা যেন অনুভৱ নিশ্চিতভাৱে শান্তি উন্নয়ন আৰু ৰাষ্ট্ৰীয় নিৰাপদ এইকেইটা বিষয় এই তিনিটা বিষয় এইবাৰ বিশেষকৈ মোদী ডাঙৰীয়াই কৰ্মক্ষেত্ৰত এই তিনিটা বিষয়ক প্ৰতিষ্ঠা কৰি দেখুৱালে যে আজি উত্তৰ পূৰ্বাঞ্চল পূৰ্বতে কিমান অশান্তিৰ অঞ্চল হিচাপে ইয়াক গণ্য কৰা হৈছিল বা ভাৰতবৰ্ষত ইয়াৰ পৰিচয় তেনেধৰণে আছিল এইটো হ'ল অশান্ত অঞ্চল এটা কিন্তু এই অশান্ত অঞ্চলৰ বাতাৱৰণ সম্পূৰ্ণৰূপে নাইকিয়া কৰি শান্তি প্ৰতিষ্ঠা কৰাৰ বাবে আজি উত্তৰ পূৰ্বাঞ্চলৰ প্ৰত্যেকখন ৰাজ্যই আজি উন্নয়নৰ ক্ষেত্ৰত আগুৱাবলৈ সক্ষম হৈছে আনকি যাতায়ত আৰু যোগাযোগ ব্যৱস্থাৰ ক্ষেত্ৰত যিমানবিলাক কেন্দ্ৰীয় আঁচনি আহিছে এই আঁচনিবিলাক সময়মতে ৰূপায়ণ কৰাটো উত্তৰ পূৰ্বাঞ্চলত সম্ভৱ হৈছে একমাত্ৰ শান্তিৰ বাবে গতিকে এই শান্তি অনাৰ ক্ষেত্ৰত মোদী ডাঙৰীয়া উল্লেখযোগ্য অৱদান আছে আৰু লগতে উন্নয়নৰ ক্ষেত্ৰত যেনেধৰণে উত্তৰ পূৰ্বাঞ্চলৰ জনগণক আত্মবিশ্বাস জগাই তুলিছে আৰু এই উত্তৰ পূৰ্বাঞ্চল সম্পদ সম্ভাৱনা শক্তিৰে পৰিপুষ্ট এক অত্যন্ত সম্পদশালী অঞ্চল হিচাপে তেখেতে ইয়াক গণ্য কৰি ইয়াৰ উন্নয়নৰ বাবে ক্ষীপ্ৰ উন্নয়নৰ বাবে যিখিনি পদক্ষেপ লৈছে তাৰ বাবে আজি উন্নয়ন সম্ভৱ হৈছে আৰু সময়মতে বিভিন্ন বিভাগৰ আঁচনিবিলাকো আজি ৰূপায়ণ কৰাৰ ক্ষেত্ৰত তেখেতে কেন্দ্ৰীয় মন্ত্ৰীসকলক নিৰ্দেশনা প্ৰেৰণ কৰিছে আৰু শান্তি সামগ্ৰিকভাৱে প্ৰতিষ্ঠা কৰাৰ ক্ষেত্ৰত আৰু ৰাইজক নিৰাপত্তা দিয়াৰ ক্ষেত্ৰত সফলতা অৰ্জন কৰিছে মই মই জানিব খুজিছোঁ আপুনি ক'লে মোদী ফেক্টৰ এইবাৰ নিবাচল মোডী ফেক্টৰ আছিলে আৰু কি কি কাৰক আছে যিবিলাক কাৰকে বিজেপি এন ডি এ পৰৱৰ্তী পাঁচ বছৰৰ কাৰণে দিল্লীৰ মস্থন দখলত দখল কৰাত সহায় কৰিলে আৰু কি কাৰত থাকিব পাৰে নাই কাৰক এইটোৱে যে এতিয়া সমাজৰ আটাইতকৈ যিসকল পিছপৰা আটাইতকৈ দৰিদ্ৰ শ্ৰেণীৰ ৰাইজক আজি মোদী ডাঙৰে শক্তিশালী কৰাৰ যাত্ৰাত যেনেধৰণে আত্মনিয়োগ কৰিছে বিশেষকৈ জন ধন যোজনাৰ যোগেদি অসংগঠিত শ্ৰমিকসকলক বত্ৰিছ কোটি শ্ৰমিকক তেখেতে বেংকৰ একাউণ্টৰ গৰাকী কৰি তুলিলে ফলত তেখেতসকলে চৰকাৰ ৰাজ্য চৰকাৰ কেন্দ্ৰীয় চৰকাৰ আঁচনি ধন পোনপটীয়াভাৱে পাবলৈ সক্ষম হ'ল পূৰ্বতে মধ্যভোগীয়ে আত্মহাত কৰিছিলে স্বচ্ছ আৰু নিকা শাসন ব্যৱস্থা প্ৰৱৰ্তন কৰিলে আৰু দিব্যাংগসকলক যি সমাজৰ আটাইতকৈ অৱহেলিত আছিল সেইসকলক মৰ্যাদা প্ৰদান কৰিবৰ বাবে তেখেতে ৰাষ্ট্ৰীয় পৰ্যায়ত আঁচনি ল'লে আৰু সমন্তলভাৱে ৰাজ্য চৰকাৰসমূহক নিৰ্দেশনা দিলে দিব্যাংগসকলৰ বাবে সুকীয়া আঁচনি লোৱা গতিকে এনেধৰণে সমাজৰ সকলো শ্ৰেণীৰ ৰাইজক উন্নয়ন আৰু মৰ্যাদা প্ৰদান কৰাৰ ক্ষেত্ৰত যিখিনি পদক্ষেপ লৈছে মই ভাবোঁ ইয়াৰ বাবে আজি ইয়াৰ উপৰিও ডেকা শক্তিক দক্ষতা বিকাশ ঘটাই বিভিন্ন কৰ্মপথাৰত মৰ্যাদাভাৱে কৰ্ম সংস্থাপন পোৱাৰ লক্ষ্যৰে যি আধুনিক ইয়াত কাৰ্যসূচী আজি ৰূপায়ণ কৰাৰ ক্ষেত্ৰত পদক্ষেপ লৈছে স্কিল ইণ্ডিয়া মেক ইন ইণ্ডিয়া ষ্টাৰ্টআপ এনেধৰণে সকলো আঁচনিৰ যোগেদি আজি সকলো শ্ৰেণীৰ ৰাইজক সবল কৰাৰ মানসিকতাৰে মহিলা সবলীকৰণ কৰাৰ পৰা আৰম্ভ কৰি বিভিন্ন কাৰ্যসূচীৰ যোগেদি যিখিনি দৃষ্টান্তমূলক পদক্ষেপ ল'লে তাৰ বাবে আজি জনসাধাৰণ সম্পূৰ্ণৰূপে তেখেতৰ ওপৰত আস্থাৰ ভৰসা ৰাখিছে অসমত আপোনালোকে নখন আসন লাভ কৰাৰ দিশত আগবাঢ়িছে আৰু অসমত এক প্ৰকাৰ আপোনাৰ নেতৃত্বত বিজেপি পূৰ্বতকৈ এইবাৰ যিটো ফল ভাল কৰিবলৈ সক্ষম হৈছে আপুনি কি ভাবে এইটো আপোনালোকৰ এক্সপেক্টেশ্যন আছিল কিমান আসন পাব আপোনালোকে কিন্তু পূৰ্বতে নখন দহখন এঘাৰখনলৈকে দোহাৰিছিলে এতিয়া আপুনি আজি আজিৰ তাৰিখত কি ক'ব আপুনি আপুনি এই আসন এইফালে আমিতো দহখন পোৱাৰ দিশতে গৈ আছোঁ দহখন পুৱাৰ এতিয়াও আপুনি দহখন ডেফিনেট ডেফিনেটলি কাৰণ যেতিয়া ইতিমধ্যে গণনা চলি আছে যাই কি নহওক আমি অসমত বিজেপি বি পি এফ এ জি পি সন্মিলিত গণশক্তি ৰাভা তিৱা আমি সকলোৱে মিলি এইবাৰ জনসাধাৰণৰ ওচৰলৈ গৈছোঁ জনসাধাৰণৰ সঁহাৰি বিচাৰিছোঁ আশীৰ্বাদ বিচাৰিছোঁ বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামৰ বিভিন্ন ঠাইলৈ আমাৰ কৰ্মকৰ্তাসকলে গৈছে সন্মিলিত প্ৰচেষ্টাৰে ৰাইজৰ আশীৰ্বাদ বিচাৰিছে গতিকে ৰাইজে এইবাৰ আমাক আশীৰ্বাদ দিছে ৰাইজে সঁহাৰি জনাইছে তাৰ বাবে এনেধৰণে উল্লেখযোগ্য সফলতাটো সম্ভৱ হৈছে মই সেইবাবে অসমৰ সকলো চিনে ৰাইজক আন্তৰিক কৃতজ্ঞতা আৰু শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ তেখেতসকলে এইটো সম্ভৱ কৰি তুলিছে দ্বিতীয়তে আমি গোটেই বিজেপিৰ লগতে অন্যান্য আমাৰ মিত্ৰ দলসমূহৰ সৈতে একেলগে এবাৰ প্ৰচাৰ চলাইছোঁ আৰু আমি একেলগে কাম কৰাৰ বাবে ৰাইজে ভাল পাইছে ৰাইজে সদায় বিশ্বাস কৰে যে সমন্বয়ৰ দ্বাৰা সমাজ শক্তিশালী হয় এই সমন্বয়ৰ বাতাৱৰণ আমি সৃষ্টি কৰিবলৈ সক্ষম হৈছোঁ আৰু লগতে আমি বিজেপি যিসকল আমি কৰ্মকৰ্তা আছোঁ বিশেষকৈ আমাৰ মন্ত্ৰী বিধায়ক সাংসদ আৰু ৰাজ্যিক সমিতিৰ সভাপতি ৰঞ্জিত দাস ডাঙৰীয়া তেখেতৰ নেতৃত্বত যিমান আমাৰ তৃণমূল পৰ্যায়লৈকে বুথ কমিটি কৰ্মকৰ্তাসকল পৃষ্ঠা প্ৰমুখ শক্তি কেন্দ্ৰৰ কৰ্মকৰ্তাসকল মণ্ডল সমিতিৰ কৰ্মকৰ্তাসকল জিলা সমিতিৰ কৰ্মকৰ্তাসকল ৰাজ্যিক সমিতিৰ বিষয়বাৰ কৰ্মকৰ্তাসকল মৰ্চাৰ কৰ্মকৰ্তাসকল সকলোৱে মিলি কঠোৰ পৰিশ্ৰম কৰিছে আৰু ময়ো মোৰ সতীৰ্থ মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ লগতে অন্যান্য মন্ত্ৰীসকলৰ সৈতে বিধায়কসকলৰ সৈতে আমি একেলগে মিলি পৰিশ্ৰম কৰিছোঁ বিশেষকৈ এই সময়ত মই এটি কথাত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক ধন্যবাদ জনাবই লাগিব তেখেতে অত্যন্ত পৰিশ্ৰম কৰিছে তেখেতে অসমৰ বুকুত পৰিশ্ৰম কৰাৰ উপৰিও উত্তৰ পূৰ্বাঞ্চলৰ নেডাৰ দায়িত্বত থকা হিচাপে বহু পৰিশ্ৰম কৰিছে ইয়াৰ ফলশ্বৰ্তিত আজিয়ে উল্লেখযোগ্য ফলাফল পাবলৈ আমি সক্ষম হৈছোঁ মই শৰ্মা ডাঙৰীয়াকো ধন্যবাদ জনাইছোঁ লগতে মোৰ সতীৰ্থ মন্ত্ৰী সাংসদ আৰু বিধায়ক আৰু দলৰ কৰ্মকৰ্তা ৰঞ্জিত দাস ডাঙৰীয়াৰ লগতে সকলো কৰ্মকৰ্তাক মই বিশেষভাৱে ধন্যবাদ জনাইছোঁ আমি সকলোৱে মিলি টিম আছাম মানসিকতাৰে আমি কাম কৰিলোঁ আৰু সেই সফলতা বা সেই সমন্বয় দৃশ্যটো দেখি অসমৰ ৰাইজো আমাক আশীৰ্বাদ দিছে আৰু তেখেতক বিশ্বাস কৰে বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়াম আমি একেলগে থাকিলেহে অসম শক্তিশালী হ'ব হয় আৰু আজি বৰাকত দুইখন আসনেই আমি পোৱাৰ ক্ষেত্ৰত সফলতা অৰ্জন কৰিছোঁ অলমষ্ট আৰু বেছি সময় নাই গতিকে মই ভাবোঁ যে আমি অসম অশান্ত অঞ্চল যিখন আইন আছে এলেকা আইন আছে সেই আইনখন প্ৰত্যাহাৰ কথা আহিছে তাৰ লগতে কেবৰ কথা আছে এতিয়া আৰু এই অসমৰ থলুৱা ৰাইজৰ এটা শংকা আছে যে হয়তো বিজেপি পুনৰ আহিলে পুনৰ কেব আনিব নেকি এতিয়া কি হ'ব আপোনালোকৰ দলৰ স্থিতি কাৰণ আপোনালোকৰ এইটো মানে সাধাৰণ ৰাইজৰ মানুহৰ এটা সংক আছে কিন্তু নাই কেব আহিব পাৰে কেবৰ কাৰণে এতিয়া চিন্তা কৰাৰ কাৰণে কাৰণ নাই পূৰ্বতে আমি কৈছোঁ কাৰণ অসমৰ ৰাইজক মাটি ভেটি কৃষ্টি সংস্কৃতি ভাষা সাহিত্য অস্তিত্ব ৰক্ষা কৰাৰ দায়িত্ব বিজেপিয়ে পালন কৰি আহিছে পালন কৰি যাব ইয়াত বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভূমিমৰ বৃহত্তৰ অসমীয়া সমাজখনক নিৰাপত্তা দিয়াৰ দায়িত্ব গ্ৰহণ কৰিয়েতো আমি ক্ষমতাত অধিষ্ঠিত হৈছোঁ গতিকে আমি সকলোকে মৰ্যাদা সহকাৰে আমি অসমৰ বুকুত সন্মান সহকাৰে জীয়াই ৰখাৰ নিমিত্তে আমি প্ৰয়াস কৰি যাম ইয়াত কোনো চিন্তিত হ'ব নালাগে কেব লৈ পেলাই কোনো নহয় কেবক লৈ পেলাইতো বহু অপপ্ৰচাৰ চলিল বৰদলৈ ডাঙৰীয়া আপুনি জানে কেবক লৈ পেলাই কংগ্ৰেছ বিৰোধী দলসমূহ আৰু লগতে দল সংগঠন আৰু একাংশ সংবাদ মাধ্যমো বহু আমাৰ বিৰুদ্ধে অপপ্ৰচাৰ চলালে বহু অপ এইটো পৰিভাষা প্ৰয়োগ কৰিলে কিন্তু আমি অসমৰ ৰাইজৰ ওপৰত অগা বিশ্বাস ৰাখিছিলোঁ অসমৰ ৰাইজে ওপৰত এই বিশ্বাস আছে যে তেখেতসকল সজাগ আৰু সচেতন গতিকে সেইবাবে ৰাইজে সকলোবিলাক বিবেচনা কৰি পেলাই ভাৰতীয় জনতা পাৰ্টীক এই ক্ষেত্ৰত বিশেষকৈ মোৰ মিত্ৰজোঁটৰ মিত্ৰজোঁটৰ আমাৰ সকলোকে আজি যেনেধৰণে সঁহাৰি জনালে তাৰ বাবে আজি অসমত এনেধৰণৰ ফলাফল সম্ভৱ হৈছে আৰু এই মুহূৰ্তত আমি এটি কথা ক'বই লাগিব মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ তেখেতৰ বলিষ্ঠ নেতৃত্বৰ বাবে আমি উৎসাহিত হৈ কাম কৰিলোঁ আৰু তেখেতৰ প্ৰতি আমি আন্তৰিক কৃতজ্ঞতাৰ শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ অভিনন্দন জনাইছোঁ সমন্তলভাৱে আমি ৰাষ্ট্ৰীয় অধ্যক্ষ অমিত শ্বাহ ডাঙৰীয়াৰ যি দক্ষতাৰে নিৰ্বাচনটো পৰিচালনা কৰিলে কৌটি কৌটি ভাৰতবৰ্ষৰ আমাৰ দলৰ কৰ্মকৰ্তাসকলক যেনেধৰণে নিষ্ঠাৰে কাম কৰাৰ নিমিত্তে উদ্বুদ্ধ কৰিলে তাৰ বাবে অমিত শ্বাহ ডাঙৰীয়ালৈ আমি আন্তৰিক কৃতজ্ঞতা শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ আপোনাৰ আপোনাৰ নেতৃত্বত ইতিমধ্যে আপুনি কেইবাটাও নিৰ্বাচন দলে খেলিছে কেইবাটাও নিৰ্বাচন আপুনি নিৰ্বাচনী বৈঠক পাৰিছে সেইসমূহ নিৰ্বাচনৰ লগত এই এই আজি এইবাৰ নিৰ্বাচনত নিৰ্বাচনটো নিৰ্বাচনে সকলোতে সকলো ধৰণৰ ডেফিনেটলি এইটো এটা মানে অসমৰ ৰাইজৰ সফলতা মই বুলি ভাবোঁ আৰু ইয়াৰ বাবে মই পূৰ্বতেও কৈছোঁ যে এই নিৰ্বাচনটোৱে আমাক বহুতখিনি শিক্ষাও দিলে বা বহুতখিনি কথা ইয়াৰ পৰা শিকিলোঁ অপপ্ৰচাৰ চলালে ভিত্তিহীনভাৱে কথা ক'লে যে মানুহে আজি একবিংশ শতিকাত যে গ্ৰহণ নকৰে এই কথাটো মই ভাবোঁ বিৰোধীয়ে উপলব্ধি কৰা উচিত ঠিক আছে পুনৰবাৰ আপোনাক শুভেচ্ছা জ্ঞাপন কৰিলো আশা কৰিছোঁ আপোনাৰ এই যাত্ৰাত আপুনি সকলো পুনৰ শুভেচ্ছা জ্ঞাপন কৰিছো থেংক ইউ